চৰাইদেউ জিলাৰ সোণাৰীত ধুমুহাৰ তাণ্ডৱ। গোৱালপথাৰ খেৰবাৰী অঞ্চলত ধুমুহাই বিধ্বস্ত বহু লোকৰ বাসগৃহ। প্ৰবল ধুমুহাত ভাঙি তছ নছ হ'ল ৰামপ্ৰসাদ শৰ্মাৰ বাসগৃহৰ লগতে কেইবাজনৰো বাসগৃহ। লকডাউনৰ পৰিপ্ৰেক্ষিতত দোকান পোহাৰ বন্ধ থকাত গৃহটিৰ নিৰ্মাণ কেনেকৈ কৰিব চিন্তাৰ বিষয় হৈ পৰিছে এই মুহূৰ্তত। এতিয়ালৈকে ঘৰ নিৰ্মাণৰ বাবে ক্ৰয় কৰিব পৰা নাই প্ৰয়োজনীয় সামগ্ৰী। এই ক্ষেত্ৰত চৰকাৰৰ লগতে গাঁও পঞ্চায়তৰ পৰা ব্যৱস্থা গ্ৰহণ কৰাৰো ৰাইজে কামনা কৰিছে। যোৱাকালি ধুমুহা পথাৰত এই ঘৰটো মানে একদম তহিলং কৰি পেলালে। কেইবাখনো গাঁৱত আৰু ভাঙিছে। এইখন বেছিকৈ বিশেষ মানে বুঢ়া অৱস্থা মানুহজন মানে দিন হাজিৰা কৰি খায়। এনেকৈ মানুহৰ কিবা এটা সাহাৰ্য হ'ব বুলি মই মানে আপোনালোকৰ মাধ্যমেদি জনাই দিছোঁ আপোনালোকক। যে কি নাম তোৰ? বুঢ়াজনৰ নাম ৰামপ্ৰসাদ শৰ্মা। অকলশৰীয়া মানুহ? অকলশৰীয়া মানুহ। গোৱালাপথাৰ পৰা? গোৱালাপথাৰ পৰা হয়। চৰাইদেউৰ পৰা মৃদুল লিপি ৰিপৰ্ট, অসম টুডে।